অসমৰ ৰাজনীতিত হ'ব পাৰে অবিশ্বাস্য পদ পৰিৱৰ্তন। মুখ্যমন্ত্ৰীৰ ঘনিষ্ঠ এগৰাকী মন্ত্ৰীক প্ৰেৰণ কৰা হ'ব লোকসভালৈ। একেপাত হৰেৰে চাৰি চিকাৰৰ অংক অসমৰ চাণক্যৰ। শীঘ্ৰে দিল্লীত শক্তিশালী মন্ত্ৰী হিচাপে বহাৰ পৰিকল্পনা হিমন্ত বিশ্ব শৰ্মাক। শীঘ্ৰে ব্যাপক পদ পৰিৱৰ্তনৰ দিশে আগবাঢ়িছে অসমৰ ৰাজনীতি। মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাৰ ৰাজসভাত উমি উমি জ্বলি থকা ক্ষমতা কেন্দ্ৰিক জুইকুৰা ইমানতে অন্ত পেলাবলৈ সাজু হৈছে খোদ মুখ্যমন্ত্ৰী। মুখ্যমন্ত্ৰীৰ ঘনিষ্ঠ বিধায়ক গোটৰ মাজৰ পৰাই লাভ কৰা তথ্য অনুসৰি 2021 চনত হিমন্ত বিশ্ব শৰ্মাই মুখ্যমন্ত্ৰী হিচাপে দায়িত্বভাৰ গ্ৰহণ কৰাৰ পিছত নলবাৰীৰ বিধায়ক জয়ন্ত মল্ল বৰুৱাক মন্ত্ৰিত্ব প্ৰদান নকৰি এটা ৰাজনৈতিক সচিবৰ পদ সৃষ্টি কৰা হৈছিল আৰু তেওঁ সেই পদত আসীন কৰোৱা হৈছিল। তাৰ পৰিৱৰ্তে জাগীৰোডৰ বিধায়ক পীযুষ হাজৰিকাক প্ৰদান কৰা হৈছিল একাধিক গুৰুত্বপূৰ্ণ বিভাগৰ মন্ত্ৰিত্ব। তেতিয়াৰে পৰা আৰম্ভ হোৱা ক্ষমতা কেন্দ্ৰিক সংঘাতে শেহতীয়াকৈ গুৰুতৰ ৰূপ লোৱা বুলি জানিব পৰা গৈছে। বিশেষকৈ জয়ন্ত মল্ল বৰুৱাক প্ৰথমটো মন্ত্ৰীসভা সম্প্ৰসাৰণৰ সময়ত মন্ত্ৰিত্ব প্ৰদান কৰাৰ পিছৰে পৰা এই সংঘাত স্পষ্ট হৈ পৰিছে। বিগত প্ৰায় দুটা মাহত হিমন্তৰ মন্ত্ৰীসভাৰ প্ৰধান সেনাপতি খ্যাত পীযুষ হাজৰিকাৰ স্থানত দেখিবলৈ পোৱা গৈছে জয়ন্ত মল্ল বৰুৱাক। লোকসভা নিৰ্বাচনতে শেষ হ'ব ক্ষমতা কেন্দ্ৰিক সংঘাত। একেখন হাবিত নাথাকিব দুই বাঘ। ৰাজ্যসভাত পবিত্ৰ, লোকসভাত থাকিব পীযুষ। দুই ঘনিষ্ঠ আৰু বিশ্বস্ত মন্ত্ৰীৰ মাজত চলি থকা সংঘাতে যে হিমন্তৰ মন্ত্ৰীসভাক ক্ষতি কৰিবলৈ যথেষ্ট সেয়া ইতিমধ্যে বুজি উঠিছে উত্তৰ পূবৰ চাণক্য খ্যাত হিমন্ত বিশ্ব শৰ্মাই। সেয়ে লোকসভা নিৰ্বাচনৰ যোগেদি একাধিক লক্ষ্য পূৰণৰ ব্লু প্ৰিণ্ট সাজু কৰি উলিয়াইছে মুখ্যমন্ত্ৰীয়ে। আগন্তুক লোকসভা নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা নকৰে তেজপুৰৰ সাংসদ পল্লৱলোচন দাস আৰু লখিমপুৰৰ সাংসদ প্ৰদান বৰুৱাই। ইয়াৰে লখিমপুৰ সমষ্টিৰ পৰাই বৰ্তমানৰ প্ৰভাৱশালী মন্ত্ৰী পীযুষ হাজৰিকাক নিৰ্বাচনত অৱতীৰ্ণ কৰোৱাৰ গোপন মাষ্টাৰ প্লেন যুগুত কৰা হৈছে বাজপেয়ী ভৱনত। তদাৰক কৰিছে মুখ্যমন্ত্ৰীয়ে নিজেই। উল্লেখ্য যে এই উদ্দেশ্য আগত ৰাখিয়েই শেহতীয়া দেউৰী স্বায়ত্তশাসিত পৰিষদৰ নিৰ্বাচনৰ মুখ্য তত্বাৱধায়কৰ দায়িত্ব দিয়া হৈছিল পীযুষ হাজৰিকাক। স্বাভাৱিকতে একাধিক মন্ত্ৰী বিধায়কে এই নিৰ্বাচনত প্ৰচাৰ অভিযানত অংশ লৈছিল যদিও এয়া আছিল পীযুষ হাজৰিকাৰ বাবে নিৰ্বাচন জিকাই অনাৰ এক চেলেঞ্জ।